মই মই ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টো প্ৰস্তুত কৰা মূলতঃ এইটোৱেই যে এইবাৰ তোমালোকে যি এনুৱেল পৰীক্ষা দিবলৈ গৈ আছা সেই এনুৱেল পৰীক্ষাৰ বাবে তোমালোকে কোনবোৰ প্ৰশ্ন চাব লাগিব কেনেধৰণৰ প্ৰশ্ন পৰীক্ষাত আহিব পাৰে সবিশেষ এই ভিডিঅ'টো তোমালোকে পাবা আশা কৰোঁ তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু এই প্ৰশ্নসমূহ ভালদৰে চাই মনত ৰাখি পৰীক্ষালৈ যাবা ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে ওঠৰ নম্বৰ পাঠটোৰ দিয়া আছে বায়ু আৰু পানীৰ প্ৰদূষণ এই পাঠটিৰ পৰা তোমালোকে কি কি প্ৰশ্ন চাব পাৰা মই তোমালোকক কৈ আছো ছাত্ৰ ছাত্ৰীসকল পাঠভিত্তিক প্ৰশ্নসমূহেই তোমালোকে বিশেষকৈ মন দিবা কাৰণ চোৱা তোমালোকৰ এইবাৰ পাঠ ওৱানৰ পৰা এক নম্বৰ অধ্যায়ৰ পৰা ওঠৰ নম্বৰ অধ্যায়লৈকে সকলো সামৰি পঞ্চাছ নম্বৰীয়া প্ৰশ্ন হ'ব গতিকে তোমালোকক ভিতৰৰ পৰা প্ৰশ্ন খুব কমেই দিব ইয়াৰ পৰা তোমালোকে যদি পাঠভিত্তিক প্ৰশ্নসমূহো চাই যোৱা তোমালোকে ভাল স্ক'ৰ এটা কৰিব পাৰিবা ভাল নম্বৰ লাভ কৰিব পাৰিবা গতিকে এই ওঠৰ নম্বৰ পাঠটিত যিটো দিয়া আছে প্ৰথম প্ৰশ্ন কি কি প্ৰকাৰে পানী প্ৰদূষিত হ'ব পাৰে তোমালোকে ব্যক্তিগতভাৱে বায়ু প্ৰদূষণ কেনেকৈ হ্ৰাস কৰিবা তিনি নম্বৰ দিছে পৰিষ্কাৰ স্বচ্ছ পানী খোৱাৰ উপযোগী কথাষাৰ পৰিষ্কাৰ স্বচ্ছ বা ফটফটীয়া পানী খোৱাৰ উপযোগী কথাষাৰত তোমাৰ মতামত আগবঢ়োৱা এতিয়া তোমালোকক যদি প্ৰশ্ন হিচাপে ইয়াত দিবলৈ যায় তেতিয়াহ'লে তোমালোকে ইয়াৰ পৰা প্ৰথম প্ৰশ্নটো এই তিনি নম্বৰ প্ৰশ্নটো ইম্পৰ্টেণ্ট বুলি ল'ব পাৰা কাৰণ এই প্ৰশ্নটোত প্ৰত্যেকজন ছাত্ৰৰে মতামত বেলেগ বেলেগ ধৰণৰ হ'ব

এই এম চি কিউ তিনিটাৰ ভিতৰত দুটা তোমালোকে পাবা বুলি আশা কৰিব পাৰা চোৱা তলৰ কোনটো সৌৰজগতৰ সদস্য নহয় এই এক নম্বৰটো তোমালোকে পাব পাৰা তাৰপাছত এই তিনি নম্বৰ প্ৰশ্নটো চোৱা চন্দ্ৰকলাৰ উৎপত্তিৰ কাৰণ চাৰিটা অপশ্যন দিয়া আছে তোমালোকে তাৰ পৰা শুদ্ধ উত্তৰটো বাছি উলিয়াব লাগিব আৰু ইয়াৰ তোমালোকে চাৰি নম্বৰ খালী ঠাই চাবা আৰু সত্য অসত্য অসত্য এইটো পাঁচ নম্বৰটো চাবা কাৰণ এই পাঠটিৰ পৰা প্ৰায় বহু প্ৰশ্ন তোমালোকে পাবা কাৰণ বৰ সহজ সহজ সৰল ভাষাত তোমালোকে ইয়াৰ উত্তৰ লিখিব পাৰিবা গতিকে ছাৰ বাইদেউ তোমালোকক এই পাঠটোৰ পৰা কেইটামান প্ৰশ্ন নিশ্চয় দিব ইয়াত চোৱা গ্ৰহৰ বাহিৰে আন দুটা সৰুজগতৰ সদস্যৰ নাম লিখা এইটো শ্বৰ্ট কুৱেশ্যন তোমালোকৰ আহিব পাৰে তাৰপিছত চোৱা এইটো এটা এঘাৰ নম্বৰ প্ৰশ্নটো চিন দি ল'বা সৰুজগতৰ বৃহত্তম গ্ৰহটোৰ নাম কি বা নাম লিখা এই সৌৰজগতৰ বৃহত্তম গ্ৰহটো একেবাৰে সহজ প্ৰশ্ন তোমালোকক দিব পাৰে যে সৌৰজগতৰ আটাইতকৈ বৃহত্তম গ্ৰহটোৰ নাম কি হ'ব পাৰে এতিয়া চোৱা এইখিনি তোমালোকে ভালদৰে চালে এই পাঠটোৰ প্ৰশ্নখিনি কৰা হব এতিয়া মই উলিয়াইছো পাঠ নম্বৰ ষোল্ল পাঠ নম্বৰ ষোল্লত বহু প্ৰশ্ন আছে প্ৰায় সোতৰটা প্ৰশ্ন আছে এই সোতৰটা প্ৰশ্নৰ ভিতৰত তোমালোকে কোনবোৰ প্ৰশ্নক ইম্পৰ্টেঞ্চ দিব লাগিব এই চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে চাবা প্ৰতিফলনৰ সূত্ৰসমূহ লিখা চাৰি নম্বৰটো তোমালোকে চাবা তাৰপাছত চোৱা খালী ঠাই আছে খালী ঠাইত তোমালোকে এই এই প্ৰশ্নটো গ নম্বৰ ম্লান পোহৰত চালে চকুৰ মণিৰ আকাৰ ডাঙৰ হ'বনে সৰু হ'ব তোমালোকে এই খালী ঠাইত লিখিব লাগিব নিশাচৰাই চকুত দণ্ডতকৈ শংক আকৃতিৰ কোষ থাকে এইটো তোমালোকে চাব পাৰা তাৰপিছত চোৱা এম চিকিউ হিচাপত তোমাক আঠ নম্বৰ প্ৰশ্নটো দিব পাৰে সমতল তাপনত গঠন হোৱা প্ৰতিবিম্ব কেনেকুৱা হয় এই চাৰিটা অপশ্যনৰ ভিতৰত তোমালোকে শুদ্ধ উত্তৰটো বাছি লিখিব লাগিব যিহেতু বহুত প্ৰশ্নৰ প্ৰয়োজন তোমালোকৰ এটা প্ৰশ্ন ইয়াত আহিব পাৰে মানুহৰ চকুৰ এটা চিহ্নিত চিত্ৰ আঁকা এই প্ৰশ্নটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন এই পাঠটোৰ এতিয়া পোন্ধৰ নম্বৰ পাত্ৰী চোৱা পোন্ধৰ নম্বৰ পাত্ৰীত এক আৰু দুই প্ৰশ্ন শুদ্ধ উত্তৰটো বাচিব দিছে অৰ্থাৎ এম চি কিউ আছে এম চি কিউ হিচাপে তোমালোকে এই এক আৰু দুই দুয়োটাই চাব পাৰা কাৰণ এম চি কিউ এই দুটাৰ ভিতৰত এটা আহিব পাৰে নেক্সট প্ৰশ্ন চোৱা তলৰ বাক্যকেইটা সঁচা নেমিছা শুদ্ধ অশুদ্ধ তোমালোকক দিব পাৰে গতিকে এই দুই নম্বৰ প্ৰশ্নটো ভালদৰে চাবা এতিয়া আহিল সাত নম্বৰ প্ৰশ্নটো বজ্ৰপাতৰ পৰা নিজকে ৰক্ষা কৰিবলৈ ল'বলগীয়া তিনিটা চৰ্ত দিহা দিয়া কাৰণ আমি য যিসকলে গাঁও অঞ্চলত বাস কৰোঁ তেওঁলোকে এই কথাখিনি জানিব লাগে যাতে তেওঁলোকে ভৱিষ্যতে এনেধৰণৰ বিপদৰ পৰা নিজকে ৰক্ষা কৰিব পাৰে গতিকে সাত নম্বৰ প্ৰশ্নটো তোমালোকে চাবা আৰু এই দহ নম্বৰ প্ৰশ্নটো তোমালোকক দিব পাৰে দহ নম্বৰ প্ৰশ্নটো দিছে ভাৰতবৰ্ষৰ তিনিখন ৰাজ্যৰ নাম উল্লেখ কৰা য'ত ভূমিকম্পৰ প্ৰবল সম্ভাৱনা আছে ত' এই প্ৰশ্নসমূহ তোমালোকে এই পাঠটিৰ পৰা চাবা বুলি মই আশা ৰাখিলো পাঠ নম্বৰ পূৰ কৰাবোৰ ইয়াৰ পৰা তোমালোকৰ খালী ঠাই আহিব তাৰপিছত চোৱা ইয়াত আৰু ইম্পৰ্টেণ্ট প্ৰশ্ন আছে চোৱা ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াত ছয় নম্বৰ ছয় নম্বৰ প্ৰশ্নটো বিশুদ্ধ পানীয়ে বিদ্যুৎ পৰিবহন কৰেনে যদি নকৰে তেন্তে ইয়াক পৰিবাহী কৰিবলৈ আমি কি কৰিব পাৰোঁ এই প্ৰশ্নটো তোমালোকক দিব পাৰে তাৰপিছত চোৱা ন নম্বৰ প্ৰশ্নটো দিছে ধাৰাসাৰ বৰষুণৰ সময়ত বিজুলী মিস্ত্ৰী এজনে ঘৰৰ বাহিৰত বৈদ্যুতিক মেৰামতিৰ কাম কৰাটো তেওঁৰ বাবে নিৰাপদ নে ব্যাখ্যা কৰা এই প্ৰশ্নটো তোমালোকে পাব পাৰা ছাত্ৰ ছাত্ৰীসকল পাঁচ নম্বৰ তেৰত শুদ্ধ উত্তৰ বাচিবলৈ দিছে গতিকে শুদ্ধ উত্তৰ এক আৰু দুইটো আছে তোমালোকে এক আৰু দুই চাবা তাৰপিছত চোৱা তিনি নম্বৰ প্ৰশ্নত শুদ্ধ অশুদ্ধ বাচিব দিছে শুদ্ধ অশুদ্ধ তোমালোকে বিচাৰ কৰি লিখিব লাগিব তিনি নম্বৰ প্ৰশ্নটোৰ পৰা তোমালোকে নিশ্চয় পাবা আৰু আছে খালী ঠাই পোৰ কৰা খালী ঠাই পূৰ কৰাই এই চাৰিটা চাৰি নম্বৰ প্ৰশ্নৰ পৰা নিশ্চয় তোমালোকৰ থাকিব যিহেতু পাঁচটা খালী ঠাই দিব তাৰপিছত এটা হ'লেও ইয়াৰ পৰা পাবা তাৰপিছত চোৱা যদি তোমালোকক কেইটামান সমস্যা দিয়ে গাণিতিক সমস্যা সমাধান কৰিব দিয়ে তেতিয়া পাঁচ নম্বৰ প্ৰশ্নটো তোমালোকৰ আহিব পাৰে তোমালোকে চোৱা আৰু এটা প্ৰশ্ন আঠ নম্বৰ আঠ নম্বৰটো চাবা ক'লাহল আৰু সংগীতৰ মাজৰ পাৰ্থক্য কি সংগীত কেতিয়াবা ক'লাহল হ'ব পাৰেনে এই প্ৰশ্নটো তোমালোকৰ বাবে ইম্পৰ্টেণ্ট প্ৰশ্ন বাৰ নম্বৰ পাঠটি চোৱা বাৰ নম্বৰ বাৰ নম্বৰ পাঠৰ এক নম্বৰ প্ৰশ্ন খালী ঠাই আছে এইটো তোমালোকে চিন্তি ৰাখিবা এই এক নম্বৰ প্ৰশ্নৰ খালী ঠাইৰ পৰা এটা পাবাই তাৰপিছত চোৱা বাৰ নম্বৰ পাঠৰ ছয় নম্বৰ প্ৰশ্নটো চাবা খেলুৱৈসকলে গজাল থকা জোতা কিয় ব্যৱহাৰ কৰে ব্যাখ্যা কৰা এই প্ৰশ্নটো তোমালোকক দিব পাৰে তাৰপিছত চোৱা আঠ নম্বৰ প্ৰশ্নটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন স্থিতিতকৈ পিছল ঘৰখন কিয় কম ব্যাখ্যা কৰা তোমালোকে এই প্ৰশ্নকেইটা ইয়াৰ পৰা চাবা নেক্সট পাঠলৈ যাওঁ নেক্সট পাঠত তোমালোকৰ পাঠ নম্বৰ এঘাৰত প্ৰশ্ন আছে বহুত প্ৰশ্ন আছে দহটা প্ৰশ্ন এই দহটা প্ৰশ্নৰ ভিতৰত তোমালোকে কোনকেইটা চাবা চোৱা খালী পূৰ কৰা ইয়াৰ পৰা চাবা খালী ঠাই পূৰ কৰাটো তোমালোকক কমাৰে উত্তপ্ত লুৰ টুকুৰা হাতুৰিৰে পিটি সঁজুলি তৈয়াৰ কৰে সাঁতুৰিৰে মৰিয়াওতে বল বলে কেনেকৈ লোৰ টুকুৰাৰ ওপৰত ক্ৰিয়া কৰে তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ কৰিব লাগিব তাৰপিছত চোৱা এই এই পাতটিৰ বহুত প্ৰশ্ন তোমালোকক মই চিন নিদিওঁ কাৰণ ইয়াৰ পৰা একেবাৰে দীঘল দীঘল প্ৰশ্ন আছে দীঘল দীঘল প্ৰশ্নসমূহ ছাৰে প্ৰশ্নত দিওঁতে অসুবিধা হয় গতিকে শ্বৰ্ট কুৱেশ্যনবিলাক চাবা যিবোৰ প্ৰশ্নৰ লেন্থটো কম থাকে সেই প্ৰশ্নবোৰ তোমালোকে ইম্পৰ্টেঞ্চ দিব লাগে চোৱা ইয়াত তোমালোকৰ কিছুমান প্ৰশ্ন আছে ইয়াৰ এই পাতটিৰ অৰ্থাৎ দহ নম্বৰ পাঠত তোমালোকে কি কি চাবা তোমালোকে এই দুই নম্বৰ প্ৰশ্নটো চাবা দুই নম্বৰ প্ৰশ্নটো দুই নম্বৰ প্ৰশ্নটো তোমালোকৰ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন এই ছয় নম্বৰ প্ৰশ্নটো চাবা তাৰপিছত এই যে উপযুক্ত উত্তৰটো বাছি উলিওৱা এই সাত নম্বৰ প্ৰশ্নবোৰ তোমালোকে ইয়াৰ পৰা চাবা এইকেইটা প্ৰশ্ন তোমালোকৰ ইম্পৰ্টেণ্ট প্ৰশ্ন এতিয়া ন নম্বৰ পাঠত যাওঁ ন নম্বৰ পাঠত প্ৰশ্ন হ'ব তোমালোকে চোৱা ন নম্বৰ পাঠত তোমালোকক এম চি কিউ কেইটা চাবাই এম চি কিউ তিনিটা আছে তিনিটাৰ ভিতৰত যিকোনো দুটা বা এটা তোমালোকে পাবাই ইয়াৰ পৰা তাৰপিছত শুদ্ধ অশুদ্ধ আছে গতিকে ইয়াৰ পৰা শুদ্ধ অশুদ্ধও পাবা নিশ্চয় ইয়াৰ পৰা শুদ্ধ অশুদ্ধ দুটা বা এটা পাবা তাৰপিছত চোৱা এই ছয় নম্বৰ প্ৰশ্নটো অজন প্ৰজননৰ সংজ্ঞা দিয়া প্ৰাণীৰ অজন প্ৰজন দুটা পদ্ধতি বৰ্ণনা কৰা আৰু এই ন নম্বৰ প্ৰশ্নটো তোমালোকৰ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন অন্তনিশেশন আৰু বহি নিশেচনৰ মাজত পাৰ্থক্য উলিওৱা নেক্সট পাঠটোলৈ যাওঁ এই পাঠত তোমালোকে কি চাবা চোৱা কোষৰ কথা আছে ইয়াত তোমালোকক এই চিত্ৰটো আঁকিব দিব পাৰে মানুহৰ চকুৰ চিত্ৰ বা এইটো তোমালোকে পাবা হয় চকুৰ চিত্ৰত দিব নহয় স্নায়ু কোষৰ চিত্ৰ আঁকিবলৈ দিব পাৰে তাৰপিছত চোৱা এই প্ৰশ্নটো অৰ্থাৎ চিন দি লবা তাৰপিছত তোমালোকে চিন দিবা প্ৰশ্নটো আৰু এক নম্বৰ সত্য় সত্য আছে এইটো তোমালোকে পাহৰি নাযাবা চিন দি ৰাখিবা আৰু শিকি যাবা কোষৰ আগৰ পাঠটো কি আছে চোৱা সাত নম্বৰ পাঠ সাত নম্বৰ পাঠত তোমালোকৰ ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আছে ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে যি দি আছে চোৱা ইয়াত এক নম্বৰ প্ৰশ্ন খালী ঠাই আছে খালী ঠাইবোৰ চাবা তাৰপাছত এইয়াত আছে চোৱা চমুকৈ উত্তৰ দিয়া এই প্ৰশ্নটো তোমালোকে চিন্তি ৰাখিবা আৰু দুটামান শিকি যাবা এই আঠ নম্বৰ প্ৰশ্নটো চাবা আৰু নম্বৰ প্ৰশ্নটো তোমালোকৰ ইম্পৰ্টেণ্ট প্ৰশ্ন এই এই প্ৰশ্নকেইটা তোমালোকে ইয়াত চিন্তি ৰাখিবা আৰু পঢ়িবা নেক্সট মই আহিছোঁ তাৰ আগৰ পাতটোলৈ ইয়াত চোৱা ইয়াৰে প্ৰথম প্ৰশ্নটোৱেই তোমালোকৰ বাবে ইম্পৰ্টেণ্ট প্ৰশ্ন দহন সংঘটিত হ'বৰ বাবে আৱশ্যকীয় চৰ্তবোৰ চৰ্তবোৰৰ তালিকা প্ৰস্তুত কৰা তাৰপিছত খালী ঠাইত মই কৈছোঁৱেই যে খালী ঠাই তোমালোকক দিবই তাৰপিছত চোৱা এই এটা শ্বৰ্ট কুৱেশ্যন আহিব পাৰে চাৰি নম্বৰ প্ৰশ্নটো তোমালোকে চাবা চাৰি নম্বৰটো দিছে ইন্ধন হিচাপে এল পি জি আৰু কাঠৰ তুলনা কৰা কাঠ তুলনা কৰা ইন্ধন হিচাপে এল পি জি আৰু কাঠ তুলনা কৰিব লাগে গতিকে তোমালোকে এই ধৰণৰ প্ৰশ্ন নিশ্চয় দিব কাৰণ দৰ্শোৱা আমি এতিয়ালৈকে কোনো পোৱা নাছিলোঁ কাৰণ দৰ্শোৱা এই কাৰণ দৰ্শোৱা দুটা ইয়াৰ পৰা দি দিলে নিশ্চয় প্ৰশ্নখন ভাল লাগিব সেই সেইবাবেই এই দুখন প্ৰশ্ন দুটা প্ৰশ্ন তোমালোকে পাবা তাৰপিছত ছয় সাত নম্বৰ প্ৰশ্নটো ইন্ধনৰ কেলৰিমান প্ৰকাশ কৰা এককটোৰ নাম কি তোমালোকে বাৰ নম্বৰ প্ৰশ্নটো চিন ৰাখিবা বাৰ নম্বৰ প্ৰশ্নটোত কি দিছে চোৱা মামৰ ধৰা প্ৰক্ৰিয়াটোক দহন বুলি ক'ব পাৰিনে আলোচনা কৰা এই প্ৰশ্নটো চাবা তাৰপিছত আহোঁ মই আগৰ পাঠটোলৈ ইয়াৰ আগৰ পাঠটোত দিয়া দিয়া আছে চোৱা চি এন জি আৰু এল পি জি ইন্ধন হিচাপে ব্যৱহাৰ কৰা সুবিধাসমূহ কি কি এক নম্বৰ প্ৰশ্নটো তোমালোকে ইয়াৰ চাবা তাৰপিছত এই এক নম্বৰ প্ৰশ্ন দুই নম্বৰ প্ৰশ্নটো তোমালোকে চিন দি ৰাখিবা খালী ঠাই পূৰ কৰা তোমালোকে চাবা আৰু শুদ্ধ অশুদ্ধ এইটো চাবা নেক্সট পাৰ্টটোলৈ যাওঁ খুব কম আছে কমকৈ দিব এই আগফালৰ প্ৰশ্ন কাৰণ আগতে পৰীক্ষাত আহি গৈছে এই খালী ঠাই তোমালোকে ইয়াত চাবা এই খালী ঠাইবোৰ চাবা চোৱাৰ লগে লগে শুদ্ধ অশুদ্ধও চাবা বহুত বেছি এই কাৰণ দৰ্শোৱা মই কথা কৈছিলোঁ কাৰণ দৰ্শোৱা যিকোনো ইয়াৰ পৰাও এই ছয় নম্বর প্ৰশ্নটো তোমালোকে চিনি ৰাখিবা আৰু এই প্ৰশ্নকেইটা পঢ়ি যাবা কাৰণ এই প্ৰশ্নকেইটা তোমালোকৰ ইম্পৰ্টেণ্ট কুৱেচন ইয়াৰ পৰা এটা বা দুটা তোমালোকে পাবাই নেক্সট পাঠটো লৈ আহিছোঁ চোৱা নেক্সট পাঠটোত কি আছে সাংশ্লেখিক আহৰ বিষয় আছে সাংশ্লেখিক আহৰ বিষয়ে তোমালোকে এই চৈধ্য নম্বৰৰ প্ৰশ্নটো চাবা ইয়াত দিছে সংশ্লেষিক আমাৰ আমাৰ তাৰপাছত এই খালী ঠাই পুৰ কৰাটো চাবা আৰু এই প্ৰশ্নটো তোমালোকে চাবা টাপ নমনি আৰু তাপ দৃঢ় প্লাষ্টিকৰ মাজত থকা পাৰ্থক্য ব্যাখ্যা কৰা আৰু ইয়াৰ আগৰ পাতৰি গাওঁ প্ৰশ্ন গম পাইছে তোমালোকে কিমান ধ কিমান প্ৰশ্ন আছে এই প্ৰশ্নসমূহৰ ভিতৰতে কিছুমান প্ৰশ্ন এনেকুৱা প্ৰশ্ন যিবোৰ বাৰে বাৰে সুধি থকা যায় এই প্ৰশ্নটো তোমালোকে চাবাই এই পাঠটিৰ এটা বৰ ইম্পৰ্টেণ্ট প্ৰশ্ন এণ্টিবায়টিক কি এণ্টিবায়টিক গ্ৰহণ কৰোঁতে কি কি সাৱধান সাৱধানতা অৱলম্বন কৰিব লাগে তাৰপিছত চোৱা খালী ঠাই আছে ইয়াতো এই খালী ঠাইসমূহ তোমালোকে চাবা খালী ঠাই এইবাৰ আহিব পৰীক্ষাত বছৰেকীয়া পৰীক্ষা যিহেতু তাৰপিছত শুদ্ধ উত্তৰ চিন দিয়া এইটো এম চিকিউৰ হিচাপত আহিব শুদ্ধ উত্তৰ চিণ্ডিয়া তোমালোকে কৰিবা এইটো আৰু তাৰ আগৰ পাঠটো চোৱা এই এই পাঠটিৰ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ল নাইট্ৰজেন চক্ৰ নাইট্ৰজেন চক্ৰৰ বিষয়ে তোমালোকে অলপ পঢ়িবা অলপ লং কুৱেশ্যন ইয়াত আহিব পাৰে এতিয়া এই প্ৰশ্নসমূহ এয়া চোৱা এডৱাৰ্ড জেনাৰে সোতৰশ আঠানব্বৈ চনত বসন্তৰ প্ৰতিষেধক চিতা আৱিষ্কাৰ কৰিছিল এই প্ৰশ্নটো চাবা তাৰপিছত আলেকজেণ্ডাৰ ফ্লেমিঙে পেনিচেনীন আৱিষ্কাৰ কৰিছিল লুই প্লে লু পেষ্টেৰে পেষ্টিয়েৰে আৱিষ্কাৰ কৰিছিল কিম্বন তোমালোকে এইখিনি ভালদৰে চাবা এতিয়া আহিল এই প্ৰশ্নটো এই খালী ঠাই পূৰ কৰা এইখিনি চাবা তাৰপিছত চোৱা জৈৱিক সাৰ আৰু ৰাসায়নিক সাৰৰ পাৰ্থক্য এইটো প্ৰশ্ন চাবা জলসিঞ্চনৰ বিষয়ে চোৱা নোচোৱা কোনো কথা নাই কিন্তু অপতীৰ্ণ কি এইটোৰ বিষয়ে চাবা এই দুটা প্ৰশ্ন এবাৰ ভালদৰে চাবা পাঁচ নম্বৰ জৈৱিক সাৰৰ লগত ৰাসায়নিক সাৰৰ প্ৰভেদ কি তাৰপিছত অপতীৰ্ণ কি এই প্ৰশ্নকেইটা চাবা বিশেষকৈ এইকেইটা প্ৰশ্নই বহুত ইম্পৰটেণ্ট তোমালোকৰ পৰীক্ষাত আহিব পাৰে এইটো এক নম্বৰ পাথৰ আছিল এই দুটা চোৱা জৈৱিক সাৰ আৰু ৰাসায়নিক সাৰৰ পাৰ্থক্যটো মই চিন দিয়াই আছে চোৱা ক্ৰছ মাৰি থোৱা আছে তাৰপিছত চোৱা জৈৱিক সাৰৰ সুবিধাসমূহ এই যে পাৰ্থক্যটো যদি কিবা কাৰণত নিদিয়ে তেতিয়াহ'লে জৈৱিক সাৰৰ সুবিধা তোমালোকক লিখিবলৈ দিব পাৰে তিনি নম্বৰীয়া প্ৰশ্ন তো এইখিনি তোমালোকে চাবা আশা কৰোঁ তোমালোকৰ ইয়াৰ পৰা অলপ হ'লেও লাভ হ'ব গতিকে যদি ভিডিঅ'টো ভাল লাগে তেন্তে বন্ধু বান্ধৱবিলাকক শ্বেয়াৰ কৰিবা তেওঁলোকক এনেধৰণৰ প্ৰশ্নসমূহ চাই যাব ক'বা আৰু এই প্ৰশ্নখিনি চাই গ'লে এটলিষ্ট যদি তোমালোকৰ ফিফটি মাৰ্কচৰ কুৱেশ্যন হয় তেতিয়াহ'লে তোমালোকে ফৰ্টি ফাইভতকৈ ওপৰত পাবা থেংক ইউ